আপোনালোকে এইবিলাক চাবোন কি করে কি পেলাই দিয়ে নাকি বারো যদি পেলাই দিয়ে তাহলে মই আজি এটা ধুনিয়া আপোনালোকে আইডিয়া দি আছো আপোনালোকে এইবিলাক চাবোন পেলনি কেতিয়াও মন নাযায় আহকচোন মই আইডিয়াটো আপোনালোকক শ্বেয়ার কৰো আপোনালোকে দেখিবলৈ পাই আছে এয়া চাবোন হয় এয়া আমি যোনবিলাক চাবোন ব্যৱহাৰ কৰাৰ পিছত অৱশিষ্ট ৰৈ যায় যিখিনি আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ ধৰক সেই চাবোনখিনিতে আমি আকৌ নতুনকৈ চাবোন বনাব পাৰোঁ আজি কেনেকৈ বনাওঁ তাকে আপোনালোকক দেখাওঁ আহকচোন মোৰ লগত এই চাবোনবিলাক মই এদিন পানীত ভিজাই ৰাখিছিলোঁ চাবোনবিলাক কোমলি হৈছে এতিয়া এচাওক আপোনালোকে দেখিব পাই আছে এয়া হৈছে আমাৰ কাপোৰ ধোৱা চাবোন যোনটো আমি ঢেলা চাবোন বুলি কওঁ ইয়াত আপোনাৰ ঢেলা চাবোন আছে তাৰপিছত আপোনাৰ লাখ চাবোন আছে আমি গা ধোৱা চাবোনো আছে ইয়াত কাপোৰ ধোৱা চাবোনো আছে চাবোনখিনি দেখা পাইছোঁ মই এইপিনে এনেকৈ কেৰাহী গৰম কৰিছোঁ মানে মই ইয়াৰ পৰা আধা চাবোনেৰে ঢালি দিলোঁ বাৰু গৰম হৈ আছে এতিয়া ইমান গৰম নাই হোৱা বাৰু মই চুব পৰা হৈ আছে এতিয়াও এইখিনি চাবোন আৰু এইখিনি চাবোনো মই এতিয়া ইয়াতে ঢালি দিলোঁ আপোনালোকে নিশ্চয় দেখিবলৈ পাৰিছে যিখিনি আছে মই সেইখিনি হাতেৰে উঠাই দিছোঁ মই অলপমান লৰাই দিছোঁ আপোনালোকে হাতা ব্যৱহাৰ কৰিব পাৰে মই এইখন ব্যৱহাৰ কৰিছোঁ দেখিব পাৰিছে আস্তে আস্তে চাবোন গলিবলৈ আৰম্ভ কৰিছে জুইও ভালেখিনি দি দিছোঁ যাতে সোনকালে আমাৰ চাবোনখিনি তৈয়াৰ হৈ উঠে মাজে মাজে আমি এনেকৈ লৰাই দিব লাগিব যাতে আপোনাৰ চাবোন ভিতৰত লাগি নাযায় এতিয়া লাগি নহয় দেখিব পাইছে আপোনালোকে কি ধুনীয়াকৈ চাবোনবোৰ উতলি আছে এয়া ধুনীয়াকৈ উতলিছে এতিয়া পুৰা পানীখিনি শুকাব লাগিব পানীখিনি শুকাই পুৰা গোটা হ'ব লাগিব তেতিয়া আমাৰ চাবোন তৈয়াৰ হ'ব দেখিছে চাবোনবোৰ কেনেকৈ ফেনাবলৈ আৰম্ভ কৰিছে অলমষ্ট মোৰ চাবোন ৰেডি হৈ গৈছে মই এই চাবোনবোৰ আপোনাৰ পুৰণা টেকেলি বা মাটিৰ মলাত ৰাখিম যাতে পিছত তাক উলিয়াবলৈ সুবিধা হয় আচলতে মোৰ ৰাখিবৰ কাৰণে বাচন নাছিলে সেইবাবে মই গ্লাছ আৰু বাতিতে ৰাখিবলগীয়া হ'ল নেক্সট আপোনালোকে নিজৰ সুবিধামতে ৰাখিব এয়া মই চাবোনবোৰ এনেকৈ ৰাখি থৈছোঁ আজি গোটেই ৰাতিটো ৰাখিব লাগিব কালিলৈ নিশ্চয় চাবোনটো ইউজ কৰিব পৰা হ'ব মই এদিন গোটেই ৰাতিটো ৰাখি দিলোঁ আৰু এতিয়া দেখিবলৈ পাইছে চাবোনবোৰ কি ধুনীয়াকৈ হৈ উঠিছে আমাৰ বাতিল কাৰণে বাতিল আঁকিবলৈ ল'লে সি আৰু ইয়াত নিজৰ নাম লিখিছিলে কেতিয়া বুলি মোৰ নিজৰ চাবোন চাই আপোনালোকেও এনেকৈ পেলনীয়া চাবোনবিলাককে এটা চাবোন বনাব পাৰে কমচে কম নিজৰ ঘৰত ইউজ কৰিব পাৰিব মোৰ আইডিয়াটো ভাল লাগিল তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব